মৰ্ণিং আজি ৰাতিপুৱাই চাকি জ্বলাই আহিলোঁ যিহেতু আজি সপ্তমী আৰু ডিউটিত আছোঁ এতিয়া মৰ্ণিং ডিউটি আছে আৰু ইভিনিং ক'ত ক'ত যাওঁ আপোনালোকক গোটেইখিনি ভিডিঅ' দেখাই থাকিম আপোনালোকে চাব আৰু ঘৰো যাব লগা আছে গাঁৱত যিহেতু দুৰ্গা পূজা পতা হৈছে ঘৰৰ ওচৰতে আমাৰ তো আপোনালোকক দেখুৱাম গোটেইখিনি তো চাই থাকক ভিডিঅ' লাষ্টলৈকে আৰু ডিউটিৰ মাজতে এইফালে হস্পিটেলৰ ডক্টৰে মানে এনেকৈ আনি দিলে খাবলৈ ষ্টাফৰ কাৰণে দুৰ্গা পূজা যিহেতু কি কয় এইটো আমেথি আৰু চিংৰা তো এইটো খাই লওঁ আৰু এইফালে আমি আহি গ'লোঁ মেলা আৰু মেলা চাই লওঁ তাৰপিছত এইটো মণ্ডপ আৰু ইয়াতে যিহেতু নৱমী দিনা বলি দিয়া হয় তো এইফালে ইয়াতে দিয়া হয় বলি তো সেয়াই তো চাই লওঁ কি কি বস্তু পাওঁ কি কি নাই আৰু ইয়াতে বহুত ধুনীয়া ধুনীয়া বস্তু পোৱা পাব মানে বহুত ধুনীয়া ধুনীয়া বস্তু আছে আৰু এইবিলাক চব 100 টকীয়া কাপোৰ আৰু এতিয়া আহিলোঁ আমাৰ গাঁৱৰ মণ্ডপত আৰু যিহেতু আমাৰ গাঁৱতে হৈ আছে পূজা আৰু মই এতিয়া আহিছোঁ আহি পেলাই ইয়াতে সোমালোঁ আৰু ইমান ধুনীয়া লাগিছে ডেক'ৰেশ্যন বহুত বেছি ভাল লাগিছে আৰু ইয়াতে সোমাই এনেকৈ প্ৰসাদ খালোঁ আৰু ভোক নাথাকিলে যিহেতু শেষ হৈ গ'ল বহুত দেৰিয়ে হ'ল 8টা বাজিলে তাৰ কাৰণে তাৰপিছত আমি ইয়াতে অলপ ফূৰ্তি ফাৰ্তা কৰি ঘৰলৈ বুলি যাম আৰু চ' চাওক আমাৰ ডেক'ৰেশ্যনখিনি গাঁৱৰ আৰু পূজাৰ পৰা আমি আহি গ'লোঁ ঘৰ আৰু ঘৰ আহিয়ে যিহেতু নৱমীৰ দিনা কুমাৰী পূজা আছে তো তাৰ কাৰণে গিফ্ট এনেকৈ আমি পেকিং কৰি আছিলোঁ ভণ্টিয়ে মই যিহেতু তাই পূজা কৰিব এবাৰ তাই দি পেলাই এনেকৈ সেৱা কৰিব তো সেয়াই আৰু ভিডিঅ'বোৰ কেনেকুৱা লাগিল চ' প্লিজ কমেণ্ট কৰি জনাব আজিলৈ ইমানেই চ' বাই বাই গাইজ